আজি তেৰ দিন হৈ গ'ল চাওক ৰভা এনেকৈ উকা হৈ ৰৈ গ'ল কাৰণটো কি জনাই আছোঁ ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক ওহ ভিডিঅ' কৰা দেখা পায় দেখিছে ভাগিন পোৱালি এটা ভতিজা এটা আৰু এইফালে ভাবি মোৰ মানুহজনীয়ে লাগি আছে বইল খানা বনোৱাত মই আজি তেওঁলোকক কৈছোঁ বইল খানাটো বনাবা হয় অলপ স্পেচিয়েল বনাবা অঁ এইফালে চাৱনি নোচোৱা কিয় উ হু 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 কি ক'ব দিয়ক দুখতে আনন্দ কৰিব লগা হৈছে আৰু দিয়ক ক্ৰাইচকল এয়া দেখা পাইছে এয়া অমিতা কাটি আছে আৰু ৰঙা ৰঙা এইখিনি গাজৰ গাজৰ অমিতা আৰু কি কি বস্তু ইয়াত এড কৰে চাই থাকক ভিডিঅ'টো একেবাৰে শেষলৈকে আৰু যিসকলে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ ল'ব এই চেনেলটো দিয়া ধুনীয়াকৈ কাটি লোৱা আৰু এতিয়া কুকাৰত কুকাৰত দি দিব অমিতা আৰু গাজৰ কম পানীত দি দিছে তাৰপিছত ইয়াত বা কি কি এড কৰে প্ৰথমে আপোনালোকক দেখাই লওঁ তাৰপিছত কৈ আছোঁ কাৰণবিলাক কি কাৰণত আজিলৈকে বইল খাই থাকিব লগা হৈছে আজি তেৰ দিনত ভৰি দিলে ৰাইজ চকল আজি তেৰ দিনততো আচলতে সকামেই হৈ যায় এয়া আছিলে অলপ বইল বুট বইল বুটখিনিও দি দিলে তাৰপিছত কি দিবা নিমখ নিমখ দি দিছে তাৰপিছত কেইটামান জলকীয়া গোটা গোটাকৈ দি দিয়া অঁ বঢ়িয়া এতিয়া ঢাকন মাৰি দিয়া বাছ হৈ যাব কম পানীত থপথুপীয়াকৈ দিয়া অঁ হৈ গৈছে আৰু এইফালে ৰেডি কৰি আছে ৰুটি বনাব ৰুটি গৰম পানী ঢালি দিছে আটাখিনিত এতিয়া ধুনীয়াকৈ মঠিব মঠি এতিয়া বনাবলৈ গৈ আছে ৰুটি আৰু আপোনালোকক এতিয়াই মই আচল কাৰণটো কওঁ আচলতে আমাৰ বৰদেউতা ঢুকাইছিলে আজি তেৰ দিন হৈ গ'ল বৰদেউতা ঢুকোৱাৰ বৰদেউতাৰ ঘৰ হ'ল গুৱাহাটী মানে তেওঁলোক গুৱাহাটীত থাকে আমি থাকোঁ গাঁৱত এতিয়া তেওঁলোকৰ নীতি নিয়মবোৰ অলপ বেলেগ ধৰণৰ আৰু আমাৰ ইয়াতো নীতি নিয়মবিলাক অলপ বেলেগ ধৰণৰ হয় সেইবাবে ভাবিছোঁ তেওঁলোকৰ যিটো মূল সকামটো তেওঁলোকৰ মূল সকামটো হৈ যাওক আমাৰ ইয়াতো এখন সমাজ আছে যিহেতু আমাৰ আমিতো ইয়াত শুদ্ধ হ'ব লাগিব গতিকে আমি ৰৈ দিব লগা হ'ল আজি তেৰ দিন উপায় নাই দিয়ক নিজৰ নিজৰ নীতি নিয়মখিনি সকলোৱে পালন কৰাটো দৰকাৰ হয়নে নহয় ৰাইজ অকল বাৰু এতিয়া ধুনীয়াকৈ বনাই আছে ৰুটি অ'হ আজি ৰুটিকৈ খাব লাগিব আৰু দুপৰীয়া দিয়া ধুনীয়াকৈ সোনকালে বনোৱা খাব লাগে আৰু আৰু এইফালে চাওক গোটেইখিনি আগুৰি লৈছে ধুনীয়াকে খানা খুৱাই খানা খাই আছে ৰুটি পেলাই ৰুটি বেলি আছে বনোৱাই বনাই আছে এ ময়ো খাই লওঁ দিয়ক ৰাইজসকল ধন্যবাদ